পানীৰ ভিডিঅ' বাহিৰত বনাইছিলোঁ, কিন্তু এতিয়া মোৰ ঘৰৰ সন্মুখতে বনাব লগা বাধ্য। মানে এনেকৈ পানী পূৰা বৈ আছে, এনেকুৱাকৈ পূৰা পানী বৈ আছে। ইফালে গুপুদাহঁতৰ ঘৰত পূৰা গৈ আছে, ইফালে আমাৰ ৰাস্তাটো গৈ আছে। উপায় নাই আৰু, গাড়ী চাপ নাকে নাকে যায়। পূৰা নদী পূৰা উফন্দি আহিছে। এতিয়া নাজানো আৰু, আগৰ ফালে ওদালগুৰি যাবৰ কাৰণে ওলাইছিলোঁ, ওদালগুৰিটো আজি যোৱা বন্ধই হ'ব। ওদালগুৰি আজি যাবই নোৱাৰিম, গোটেই পানীয়ে পানী, ৰাস্তা পূৰা বুৰি আছে। প্ৰশাসনৰ মানুহ আহি গ'ল আৰু পূৰা ৰাস্তা ব্লক কৰি দিলে। মানে এতিয়া ৰাস্তাৰে আৰু মানুহ যাব নিদিয়ে আৰু, এইবিলাক পুলিচ আহি গৈছে কলাগড়। একদম সাৱধানে যাব দেই, বাইক চাইক উঠাই লৈ যাব। আজি পূৰা এইফালে বন্ধয়ে কৰিছে। এই ভাই পূৰা পানী, তই এইফালে নাচবিয়ে সঁচাই। এই স্কুটি নিনবি, যা তেও যাব পাৰা যদি। ৰাস্তাৰ ওপৰত দি ইমান পানী হ'ব ভবাই নাছিলোঁ নে অৰুণদা? দুখৰ কথা কি ক'ম আৰু, ইমান যে পানী হ'ব কোনোদিনে ভবাই নাছিলোঁ। ওদালগুৰি আজি যাওঁ, ৰাস্তা পূৰাই বন্ধ, একদম পূৰা টিপটপ বন্ধ। এই আমাৰ চকত পূৰা ফুল পানী। আৰু এনেকুৱাকৈ দলংখন বনাইছে নহয়, পূৰা দলঙত পানী লাগি গৈছে। বঢ়িয়া, তামাম ইঞ্জিনিয়াৰ বঢ়িয়া। আমি এতিয়া কেৱল ভিডিঅ' বনাব পাৰোঁ, কাৰণ কি লাইন এতিয়া দোকানত উঠবো নেকি ভাই? আমাৰ ফালে ঘৰৰ ফালে যাই আছে ভাই, এইটোৱে ভয় লাগছি। পানীয়ে পানী, পুৰা পানী। বাবুলাৰ ঘৰত পুৰা পানী বৈ যায় আছে এই টাইপ।